হয়। এক চাঞ্চল্যকর বক্তব্যই এতিয়া জোকাৰি গৈছে অরুণাচলৰ ৰাজনীতিক। ধেমাজি আৰক্ষীয়ে বিৰাজ সোণোৱাল উৰফে অজিত সোণোৱাল নামৰ এজন আলোচনাপন্থী আলফাক অরুণাচলৰ বিত্তমন্ত্রী সোণা মেইনক ধন দাবী কৰাৰ গোচৰত গ্ৰেপ্তাৰ কৰিছে। আনহাতে বিৰাজ উৰফে অজিত সোণোৱালে যিটো মোবাইল ফোনৰ পৰা ফোন কৰিছিল সোণা মেইনক, সেই ফোনটোৰ গৰাকী আছিল গণেশ কুম্বাং নামৰ আন এজন আলফা সদস্য। ধেমাজি আৰক্ষীয়ে দুয়োজন আলফা সদস্যকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। ইফালে ধৃত বিৰাজ সোণোৱাল উৰফে অজিত সোণোৱালে সংবাদ মাধ্যমৰ আগত কৰিছে এক চাঞ্চল্যকৰ মন্তব্য। তেওঁৰ মতে অৰুণাচলৰ মুখ্যমন্ত্ৰী নাবাম টুকীয়ে মুখ্যমন্ত্ৰী হোৱাৰ পূৰ্বে এজেণ্টৰ জৰিয়তে যোগাযোগ কৰিছিল এইজন আলোচনাপন্থী আলফা বিৰাজ সোণোৱালৰ সৈতে। তিনিটামান আহিলে এম এল এ ছাপৰ্টত, কিন্তু মই পইচা নিদিলে। কিমান দিয়া বন্দোবস্ত আছিলে? এনে পাৰ হেড মানে 30 লাখ আছিলে। এজন এম এল এৰ বিপৰীতে এজন আনিব পাৰিলে 30 লাখ। এইটো নবাম টুকীয়ে দিয়া কথা আছিলে। নবাম টুকীৰ এজেণ্টে টুকীৰ সমৰ্থনত বিধায়ক ক্ৰয় কৰিবৰ বাবে নিয়োগ কৰিছিল এইজন আলফা সদস্যক। সেই অনুসৰি বিৰাজ উৰফে অজিত সোণোৱালে 3জন বিধায়ক ক্ৰয় কৰি দিছিল নাবাম টুকীক। ইয়াৰ বাবে আগধন হিচাপে তেওঁ লাভ কৰিছিল 5 লাখ টকা, কিন্তু মৌখিক চুক্তি অনুসৰি 30 লাখকৈ টকা লাভ কৰিব লাগিছিল 1জন বিধায়কৰ বিপৰীতে। কিন্তু সেই ধন লাভ নকৰাত ক্ষুব্ধ হৈ পৰে আলফা সদস্য বিৰাজ। ইয়াৰ পিছতেই নিজৰ সতীৰ্থ গণেশ কুম্বাঙৰ মোবাইল ফোনৰ পৰা শনিবাৰে নিশা সোণা মেইনলৈ ফোন কৰে বিৰাজে। আৰু এই ঘটনাৰ পিছত দেওবাৰে দুয়োজন আলফা সদস্যকে আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয়। আৰু জোনাই লোৱাটাক মানে কৈছিল এতিয়া যিটো নেক্সট মুখ্যমন্ত্ৰী এইটো ভাও ভাও হৈ আছে, নামটোকে আগৰটো কি নাম আছিলে মই নাজানো। তেওঁ ক'লে যে এতিয়া যদি মানুহজন গোটাই দিব পৰা হয় তেতিয়া কিন্তু পইচা দিব। তিনিটামান আহিলে এম এল এ ছাপৰ্টত, কিন্তু মই পইচা নিদিলে। কিমান দিয়া বন্দোবস্ত আছিলে? এনে পাৰ হেড মানে 30 লাখ আছে। এজন এম এল এৰ বিপৰীতে এজন আনিব পাৰিলে 30 লাখ। এইটো নবাম টুকীয়ে দিয়া কথা আছিলে? নবাম ভাবি পিনে মই ফোন কৰিলোঁ, মানে মানে ফোন মাৰিলোঁ, তেখেতে ৰিচিভ কৰিলে চুনামি এজনে এতিয়া মোক কৈ দিছে। আগতে আমাৰ কৈ আছিলোঁ, কিন্তু 2002 ফোন পঠিয়াবে। সোণা মেইনে এই অভিযোগ দাখিল কৰাৰ পিছতেই তৎপৰ হৈ পৰিছিল আৰক্ষী। কিন্তু লক্ষণীয় বিষয়টো হ'ল যে এইজন আলোচনাপন্থী আলফা সদস্যই নাবাম টুকীৰ বাবে কোন কোন বিধায়কক ক্ৰয় কৰিছিল। মুখ্যমন্ত্ৰীক গাদীত বহাৰ বাবেই নাবাম টুকীয়ে এনে নিকৃষ্ট ৰাজনীতিৰ আশ্ৰয় লৈছিল নেকি? অসমৰ উগ্ৰপন্থীৰ সৈতে অৰুণাচলৰ মুখ্যমন্ত্ৰীৰ এই পৰোক্ষ সম্পৰ্কই ভৱিষ্যত দিনত অৰুণাচলৰ ৰাজনীতিত কেনে খলকনি সৃষ্টি কৰে সেয়া হৈ পৰিছে লক্ষণীয়। ঢকুৱাখানাৰ পৰা কমিন শইকীয়া আৰু ধেমাজিৰ পৰা সঞ্জীৱ কোঁৱৰ, ফ্ৰণ্ট।